কমার্স কলেজ দেবরাজ রয় মহাবিদ্যালয়ের পর 7 মিনিট বাটৰ মিলাকত গোলাঘাটৰ সানমাৰিৰ ওচৰত নবনির্মিত আসন সংময় গার্লস পিজি যত কলেজৰ শিক্ষার্থীৰ লগতে চাকৰিয়াল মহিলাসকলৰ সুবিধার্থে সিঙ্গল ডাবল আৰু ট্ৰিপল ৰুমৰ ব্যৱস্থা কৰা হৈছে উপলব্ধ হ'ব এটি ডাইনিং হলৰ য'ত তেওঁলোকে অনুভৱ কৰিব পাৰিব এটি ঘৰুৱা পৰিৱেশৰ উপলব্ধ থাকিব বাইচাইকেলৰ তাৎক্ষণিক ব্যৱহাৰৰ উপযোগীকৈ বাইচাইকেলৰ সুবিধা কৰা হৈছে উক্ত পিজিটোত ৱাইফাইৰ লগতে 24 ঘণ্টা গৰম পানী চাহ কফি আৰু পুষ্টিকৰ ঘৰুৱা খাদ্যৰ যোগান ধৰা হ'ব উপলব্ধ হ'ব 24 ঘণ্টা ইলেক্ট্ৰিচিটিৰ ৰুম বৰ্তমান সময়ত অভিভাৱকসকলক ছিকিউৰিটিৰ ক্ষেত্ৰত যথেষ্ট সচেতন দেখা যায় সেয়ে ছিকিউৰিটিৰ ওপৰত লক্ষ্য ৰাখি CCTV কেমেৰা আৰু এজন ছিকিউৰিটি গাৰ্ড প্ৰত্যেক মুহূৰ্ততে উপস্থিত থাকিব উপলব্ধ হ'ব লণ্ড্ৰী ছাৰ্ভিচো গতিকে যোগাযোগৰ বাবে ফোন কৰিব পাৰে 9394228872 নাম্বাৰত গতিকে যোগাযোগৰ বাবে ফোন কৰিব পাৰে 9394228872 নাম্বাৰত